অতীত কৈছে নে হয় মুগাৰে মহুৰা এটাটোত কৈছে নে হয় মাকু এটাটোত কৈছে নে হয় বহাগৰ বিহু তিয় ঐ নাপাতি কেনে কৈ থাকো কি কব বিহু হাগমে পাই লিচু মাঘৰ ততে নাই লিচু মাঘৰ ততে নাই বিহু মই নাজানো দেহা যান লোকসভা নিৰ্বাচনী প্ৰচাৰৰ ঢৌ বলি থকাৰ সমান্তৰালকৈ অসমীয়া ৰাইজে বাপতি সাহোন ৰঙালী বিহুৰ বাবেও সমান্তৰালকৈ প্ৰস্তুতি চলাইছে। মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰৰ বেতবাৰীৰ নাজান গাঁৱত আৰু ইয়াতে থকা যুৱ টেক্সটাইলতো ৰঙালী বিহুৰ কাৰণে শিপিনীসকল সম্পূৰ্ণ সাজু হৈছে। তেওঁলোক ব্যস্ত হৈ পৰিছে ফুলাম গামোচা তথা বিহুৱান টঙালী আদি বৈ উলিয়াত। মই ইয়াত দেখুৱাইছোঁ শিৱসাগৰৰ যুৱ টেক্সটাইলৰ পৰিৱেশ। ইয়াত দেখিছে খিতখিতনি মাকুৰ মাত এয়া শুনিবলৈ পোৱা গৈছে। ইয়াত বিধে বিধে তেওঁলোকে গামোচা বৈ উলিয়াইছে আৰু এই যুৱ টেক্সটাইলত বোৱা গামোচা টঙালী এইবিলাক বিভিন্ন প্ৰান্তৰ বিহুৱা বিহুৱতীসকললৈ প্ৰেৰণ কৰা হ'ব, ইয়াৰ পৰাই যোগান ধৰিব। আৰু তাৰ বাবে মই দেখুৱাইছোঁ ইয়াৰ শিপিনীসকল তাঁতশালত সম্পূৰ্ণ ব্যস্ত হৈ আছে। মই ইয়াৰ যুৱ টেক্সটাইলৰ এগৰাকী শিপিনীৰ ওচৰলৈ আহিছোঁ। বাইদেউ, এইবাৰ কিমান গামোচা বৈ উলিয়াইছে, টঙালী কিমান, কলৈ কলৈ যাব? আমি হাজাৰৰ ওপৰতো গামোচা বোৱাই আছোঁ। গামোচাৰ লগতে আমি টঙালীও বৈছোঁ। যিহেতু আমাৰ ৰঙালী বিহু, এই ৰঙালী বিহুটো আমাৰ অতিকৈ আপোন, সেয়েহে আমি আপোনজনৰ কাৰণে বা আমি ডাঙৰজনক শ্ৰদ্ধা জনাবৰ কাৰণে, আৰু লগতে বিহু যিহেতু আহিছে, বিহুৰ পৰিৱেশত আমাৰ গামোচাখন খুবেই প্ৰয়োজন, আমি হাজাৰৰ ওপৰত বিহুৱান আৰু টঙালীও প্ৰস্তুত কৰিছোঁ। আমি শিৱসাগৰ উপৰিও আমি বিভিন্ন জিলালৈও গৈ আছে আৰু বাহিৰলৈও আমাৰ এই গামোচা গৈ আছে। মই দেখুৱাইছোঁ ইয়াৰ গামোচা টঙালী এনেধৰণে এই যুৱ টেক্সটাইলত তাঁতশালত শিপিনীসকলে বৈ উলিয়াইছে। মই আইগৰাকী বাইদেউ আছে, তেওঁৰ ওচৰলৈ যাম। বাইদেউ, এবাৰ কি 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 ক'ব, কেনেধৰণে ব্যস্ত? আমাৰ এতিয়া ৰঙালী বিহু আহি আছে, যেতিয়া নেকি আমি গামোচা তৈয়াৰ কৰিছোঁ, টঙালী, তাৰ উপৰি মুগা সাজ পোছাক, ৰিহা চাদৰ। বছৰি ইয়াত ব্যস্ততা দেখা যায় বহাগ বিহুৰ ওচৰতে। হয় হয়। কিমান বছৰৰ পৰা জড়িত হৈ আছে? মই 11 বছৰ হৈছে আমাৰ, পৰা 11 বছৰৰ পৰা মই জড়িত হৈ আছো। ইয়াত কেইগৰাকীমান ভণ্টি আছে চাওঁ, কি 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 আপুনি এবাৰ প্ৰস্তুত কৰিছে ইয়াত? গামোচা, চাদৰ, ৰিহা চাদৰ, মানে বহাগ বিহুত নতুন সাজ এযোৰ পিন্ধাবই সকলোকে। পিন্ধা, এয়া মই দেখুৱাইছোঁ বৈ আছে। এয়া শিৱসাগৰ যুৱ টেক্সটাইলত এইধৰণেই গামোচা বোৱাত ব্যস্ত হৈ আছে। ইয়াৰ মাজতে কিন্তু তেওঁলোকে আনন্দ উৎসাহ প্ৰকাশ কৰিছে। বাইদেউ, অকণমান যদি বেয়া নাপায়, ৰঙালী বিহু আহি আছে, অকণমান অতীত কৈছে নে হয় মুগাৰে মহুৰা এটাটোত কৈছে নে হয় মাকু এটাটোত কৈছে নে হয় বহাগৰ বিহু তিয় ঐ নাপাতি কেনে কৈ থাকো কি ক'ব বিহু হাগমে পাই লিচু মাঘৰ ততে নাই লিচু মাঘৰ ততে নাই বিহু মই নাজানো দেহা যান এইধৰণে এই ইয়াত শিপিনীসকলে আনন্দ উৎসাহেৰে তেওঁলোকে বিহুৱান তথা গামোচা বোৱাত ব্যস্ত হৈ পৰিছে আৰু টঙালী বোৱাত ব্যস্ত হৈ পৰিছে। মই ইয়াৰ মাজতে আৰু এটা কথা জানিব বিচাৰিম, এইবাৰ নিৰ্বাচনো সমান্তৰালকৈ আহি আছে, ইয়াত
এবার আৰু কলৈ কলৈ এবার ইতিমধ্যে যোগান ধৰা হৈছে নেকি বিহুৱান? বিহুৱান আমি নিৰ্বাচনলৈ বুলি যোগান ধৰা ঠিক কলে ভুল হ'ব, যিহেতু এতিয়া বৰ্তমান বিহুৰ যিবিলাক আছে প্ৰস্তুতি চলাইছে দলসমূহে নিছে নেকি? এতিয়ালৈকে নিয়া নাই। আমি ভাবিছোঁ যদি নিয়ে আমি খুব সুখী হ'ম, এতিয়ালৈকে কিন্তু কোনো নিৰ্বাচনী দলে আমাৰ পৰা নিয়া নাই। বিহু দলৰ কথা কৈছে, বিহু দলৰ এতিয়ালৈকে নিয়া নাই, যোগাযোগ কৰি আছে, হয়তো নিব নিব। পূৰ্বৰ দৰে এবাৰ বিহুক লৈ উৎসাহ কিবা ম্লান পৰিছে নাই পৰা নহয়? নাই নাই, আমি তেনেকুৱা পোৱা নাই। আমি খুব উৎসাহেৰে কাম কৰি আছো, যিহেতু আমাৰ গোটেইখিনি মহিলা হয় আৰু মহিলাৰ লগতে পুৰুষো জড়িত, কিন্তু আমাৰ মহিলাখিনিয়ে যথেষ্ট খুব উৎসাহেৰে বিহুৰ কাৰণে বিহুৱানৰ লগতে আমি গোটেইখিনি কামেই চলাই আছো। হয়, এই ধৰণেই আচলতে এফালে যদি নিৰ্বাচনী ক'ৰবাত বতাহ বলিছে, কিন্তু ইয়াত সম্পূৰ্ণ বিহুৰ বাবে ৰঙালী বিহুৰ বাবে সাজু হৈছে এইসকল শিপিনী, আৰু সম্পূৰ্ণ তেওঁলোকে বিহুৰ যি সাজ, বিহুৰ বিহুৱানৰ উপৰিও বিহুৰ অন্যান্য যি সাজপাৰ সেয়াও ইয়াত প্ৰস্তুত কৰাত ব্যস্ত হৈ পৰিছে শিপিনীসকল। এটাটোত কৈছেনে হৰ মাকু, এটাটোত কৈছেনে হৰ বহাগৰ বিহু, তিয় ঐ নাপাতি কেনে কৈ থাকো কি কব। বিহু হাগমে পাই লিচু মাগৰ ততে নাই, লিচু মাগৰ ততে নাই, মই নাজান।